টিভি বস্তু এটা লগাবলৈ আহিছে দেখুৱাই দিছোঁ কি বুলি কয় এইটো এইটো আপোনাৰ HD AV to HDMI মিনি HD TV to AV এডাপ্টাৰ পুৰণা টিভি ইয়াত টিভিটো লগাব বহুত ডাঙৰ টিভি কিন্তু আগৰ দিনৰ ইয়াৰ কাৰণে অনা হৈছে প্লেটনৰ পিকচাৰ তোমাৰ কোৱালিটিটোৱে ভাল আছে না টিভিটো বহুত ভাল শুনিবলৈ চাবলৈ এইটো টিভি চালে বেলেগ টিভি চাবলৈ মন নাযায় বুলি কৈছে কাকুৱে হয় না কাকু সেটআপ বক্স তাৰ কাৰণে অনা হৈছে টিভিটো অন কৰা এইটো দিব লাগিব ওপৰত এইটো দি দিয়া এইটো ভাল নেকি আহি গ'ল না এটা আপোনাৰ CCTV কানেকশ্যন দিবলৈ পাৰে এইটো আপোনাৰ ইয়াৰফোনত থাকিব কানেকশ্যন মই আহিলোঁ কেইদিনমান আগত এয়া কানেকশ্যন কৰাব দিয়ে আপোনাৰ পুৰণা টিভি এই এডাপ্টাৰটো লগালে এনেকুৱা ধৰণৰ এডাপ্টাৰ লগালে এই কানেকশ্যন হৈ যায় জিঅ' টিভি চাব পাৰিব ফাইবাৰ কানেক্ট কৰিব লাগিব এতিয়া কানেকশ্যন কৰা হৈছে হৈ গ'ল কানেকশ্যন এয়া জিঅ' টিভি ছেটআপ কমপ্লিট এয়া আহি গ'ল এইটো আপোনাৰ লিংক কৰাব লাগিব একাউণ্টটো OTP জেনেৰেট কৰা জিঅ' টিভি চলাইছে কচমটো কৰি দিব লাগিব ইয়াত জিঅ' টিভি হৈ গ'ল এইটো মোৰ হটষ্টাৰ চেঞ্জ কৰি দিম